learningstation24 চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই মোৰ এই ভিডিঅ'টোত কমান্ড প্ৰম্পটৰ বিষয়ে আলোচনা কৰিম। উইন্ডোজ কমান্ড প্ৰম্পট হৈছে উইন্ডোজৰ এটা বহুত ইম্পৰ্টেন্ট এপ্লিকেশন যিটো আমাৰ জেনেৰেল ইউজাৰসকলে ইমান ইউজ নকৰে। এটো জেনেৰেলি প্ৰগ্ৰেমাৰ আৰু হাৰ্ডৱেৰৰ লগত জড়িত ব্যক্তিসকলে বেছিকৈ ইউজ কৰা দেখা যায়। তথাপিও কম্পিউটাৰৰ প্ৰেক্টিকেল এক্সামত ইয়াৰে ৰিলেটেড কেতিয়াবা কুৱেশ্যন আহে। গতিকে মই আজি এটা কুৱেশ্যন সলভ কৰি ইয়াৰে কমান্ডবোৰ কেনেকৈ ইউজ কৰা যায় মই আপোনালোকক দেখুৱাম। সাৰ্চ বাৰত CMD বুলি টাইপ কৰিলে ওপৰত দেখাব কমান্ড প্ৰম্পট বুলি। তো কমান্ড প্ৰম্পটটো আপোনালোকে সিলেক্ট কৰি ওপেন কৰিব। তাৰপিছত আপোনালোকে দেখা পাব এখন ব্লেক এণ্ড হোৱাইট স্ক্ৰীন। এই ব্লেক এণ্ড হোৱাইট স্ক্ৰীনখনত আপোনালোকে যিটো ফন্টৰ কালাৰ দেখিছে এই ফন্টৰ কালাৰ আমি চেঞ্জ কৰিব পাৰোঁ। সেইটো কৰিবলৈ কমান্ড হৈছে কালাৰ হেল্প। এইটো কমান্ড আপুনি ইউজ কৰি এণ্টাৰ কৰিলে দেখা পাব ইয়াতে যিমানবোৰ কালাৰ আছে ফন্টৰ ওলাই পৰিছে। গতিকে আমি যদি হোৱাইট যদি কৰিব বিচাৰি এটা কালাৰ লিখি স্পেচ দি 7 যদি দিওঁ তেতিয়া দেখিব এই ফন্টৰ কালাৰখিনি হোৱাইট হৈ পৰিছে। এনেকৈ আপোনালোকে ফন্টৰ কালাৰ চেঞ্জ কৰিব পাৰে। এতিয়া আমি CLS কমান্ডটো ইউজ কৰি আমি কম্পিউটাৰ স্ক্ৰীনখন চাফা কৰি ল'ম। কমান্ড প্ৰম্পট ওপেন কৰিয়ে প্ৰথম যিটো এড্ৰেছ দেখা যায় সেইটো হৈছে C:\users\HP>. এইটো হৈছে এটা এড্ৰেছ, মানে আমি বৰ্তমান C ড্ৰাইভৰ ইউজাৰ্ছ নামৰ ফোল্ডাৰটোৰ HP নামৰ ফোল্ডাৰটোৰ ভিতৰত আছোঁ আৰু আমি যিবোৰ কাম কৰিম ডাইৰেক্টৰি ক্ৰিয়েট হওক ফাইল ক্ৰিয়েট হওক চব এই ফোল্ডাৰটোৰ ভিতৰত হ'ব। গতিকে যেতিয়া আপোনালোকে এনেকুৱা এটা পাথ দেখা পাব ইয়াৰ মিনিঙে হৈছে এইটো। এতিয়া আহক আমি কুৱেশ্যনটো চাওঁ। কুৱেশ্যনটোত এই বক্সটোৰ ভিতৰত যিটো কম্পিউটাৰ চিষ্টেম বুলি দেখা পাইছে এইটো হ'ল এটা ডাইৰেক্টৰি কমান্ড প্ৰম্পটৰ ভাষাত, আৰু জেনেৰেলি আমি ইয়াক ফোল্ডাৰ বুলি জানো। গতিকে আমাৰ এই কুৱেশ্যনটোত দিয়া যিখিনি টাস্ক দিছে এই গোটেইখিনি আমি কম্পিউটাৰ চিষ্টেম বুলি ডাইৰেক্টৰিটোৰ ভিতৰত কৰিব লাগিব। গতিকে আমি প্ৰথমতে কম্পিউটাৰ চিষ্টেম বুলি ডাইৰেক্টৰি এটা বনাই ল'ব লাগিব। ডাইৰেক্টৰি ক্ৰিয়েটৰ কমান্ড হৈছে MD। MD মানে হৈছে মেক ডাইৰেক্টৰি। কম্পিউটাৰ চিষ্টেম ডাইৰেক্টৰিটোৰ ভিতৰত সোমাবলৈ আমি এটা কমান্ড ইউজ কৰিম, সেইটো হৈছে CD। CD মানে হৈছে চেঞ্জ ডাইৰেক্টৰি। CD কমান্ডটো ইউজ কৰি আমি যিকোনো ডাইৰেক্টৰিৰ ভিতৰত সোমাব পাৰোঁ। কম্পিউটাৰ চিষ্টেম ডাইৰেক্টৰিটো সোমোৱাৰ পিছত আমি এই ডাইৰেক্টৰিটোৰ ভিতৰত কুৱেশ্যনটোত দিয়াৰ দৰে হাৰ্ডৱেৰ ছফ্টৱেৰ বুলি দুটা সাব ডাইৰেক্টৰি ক্ৰিয়েট কৰিব লাগিব। তাৰ কাৰণে আমি আকৌ MD কমান্ডটো ইউজ কৰিম মেক ডাইৰেক্টৰি। গতিকে আমি MD হাৰ্ডৱেৰ স্পেচ ছফ্টৱেৰ এই দুটা একেলগে যেতিয়া আপুনি স্পেচ দি দিব এই দুটা ডাইৰেক্টৰি একেলগে ক্ৰিয়েট হৈ যাব। গতিকে আমি MD হাৰ্ডৱেৰ স্পেচ ছফ্টৱেৰ দি এণ্টাৰ কৰি দিম। এতিয়া যদি আপোনালোকে dir কমান্ডটো ইউজ কৰি চাই, dir হৈছে এটা ডাইৰেক্টৰিৰ ভিতৰত যিবোৰ ফাইলছ ফোল্ডাৰ আছে গোটেইবোৰ আমি দেখা পাম। গতিকে আপোনালোকে dir কমান্ডটো ইউজ কৰি চালে দেখা পাব ইয়াতে হাৰ্ডৱেৰ আৰু ছফ্টৱেৰ বুলি দুটা সাব ডাইৰেক্টৰি ক্ৰিয়েট হৈ গৈছে। এতিয়া হাৰ্ডৱেৰ আৰু ছফ্টৱেৰ দুইটা ডাইৰেক্টৰি ক্ৰিয়েট হৈ যোৱাৰ পিছত ইয়াতে কেইটামান টাস্ক দিয়া আছে। গতিকে এইকেইটা টাস্ক কৰিবলৈ আমি এটা এটাকৈ ইয়াতে সোমাব লাগিব। গতিকে আমি হাৰ্ডৱেৰ ডাইৰেক্টৰিটোৰ ভিতৰত সোমাবলৈ আকৌ আগৰ দৰে CD যিটো কমান্ড চেঞ্জ ডাইৰেক্টৰি সেই কমান্ডটো ইউজ কৰিম। CD স্পেচ হাৰ্ডৱেৰ যেতিয়া আপুনি টাইপ কৰি এণ্টাৰ কৰিব তেতিয়া দেখিব হাৰ্ডৱেৰ ডাইৰেক্টৰিটোত সোমাই পৰিছে। গতিকে হাৰ্ডৱেৰ ডাইৰেক্টৰিটোত সোমাই আমি আকৌ CPU আৰু পেৰিফেৰেল বুলি দুটা ডাইৰেক্টৰি ক্ৰিয়েট কৰিম MD কমান্ড দি। গতিকে মই কৰি লৈছোঁ, আপোনালোকে চাই থাকক। dir কমান্ডটো যদি ইউজ কৰা যায় তেতিয়াহ'লে দেখা পোৱা যাব যে হাৰ্ডৱেৰ ডাইৰেক্টৰিটোত CPU আৰু পেৰিফেৰেল বুলি দুটা ডাইৰেক্টৰি ক্ৰিয়েট হৈ গৈছে। এতিয়া CPU ডাইৰেক্টৰিটোৰ ভিতৰত আমি CU ALU আৰু মেমৰি বুলি তিনিটা ডাইৰেক্টৰি ক্ৰিয়েট কৰিব লাগিব আৰু পেৰিফেৰেলত এটা .txt ফাইল ক্ৰিয়েট কৰিব লাগিব। আমি প্ৰথমতে CPUত এই তিনিটা ডাইৰেক্টৰি ক্ৰিয়েট কৰি লৈছোঁ। গতিকে আমি CPUত সোমাবলৈ আকৌ CD যিটো কমান্ড CD চেঞ্জ ডাইৰেক্টৰি সেই কমান্ডটো দি আমি CPUত সোমাই ল'ম। গতিকে CD স্পেচ CPU টাইপ কৰি এণ্টাৰ কৰি দিব, তেতিয়া আপোনালোকে দেখিব CPU কমান্ডটোত সোমাই পৰিছে। তাৰপিছত তাতে আমি MD কমান্ড দি মেক ডাইৰেক্টৰি যিটো কমান্ড সেইটো দি আমি CU ALU আৰু মেমৰি বুলি তিনিটা ডাইৰেক্টৰি ক্ৰিয়েট কৰি ল'ম।
এতিয়া এটা বস্তু মন কৰিব এতিয়া আমি CPU ডাইৰেক্টৰীটো যেতিয়া এই ডাইৰেক্টৰীকেইটা ক্ৰিয়েট কৰিলোঁ গতিকে আমি এতিয়া যেতিয়া পেৰিফেৰেল ডাইৰেক্টৰীটোলৈ যাব লাগিব তাৰ কাৰণে আমি আকৌ হাৰ্ডৱেৰ ডাইৰেক্টৰীলৈ বেক হৈ আহিব লাগিব গতিকে তাৰ কাৰণে কামাণ্ড হৈছে cd .. cd দুটা ডট দিলে আমি সেই যিটো ডাইৰেক্টৰী মানে CPU ডাইৰেক্টৰীটোৰ পৰা আমি ওলাই আহিম আমি হাৰ্ডৱেৰ ডাইৰেক্টৰীটোত আহি যাম আৰু হাৰ্ডৱেৰ ডাইৰেক্টৰীটোত পেৰিফেৰেল বুলি ডাইৰেক্টৰীটো আছে তেতিয়া আমি cd কামাণ্ডটো ইউজ কৰি মানে চেঞ্জ ডাইৰেক্টৰী কামাণ্ডটো ইউজ কৰি আকৌ পেৰিফেৰেলত সোমাব পাৰিম গতিকে cd স্পেচ পেৰিফেৰেল কৰিলে আপোনালোকে পেৰিফেৰেল ডাইৰেক্টৰীটোত সোমাই পৰিব কাৰণ তাতে আমি .txt ফাইলটো ক্ৰিয়েট কৰিব লাগিব এতিয়া ফাইল ক্ৰিয়েটৰ কামাণ্ড হৈছে কপি স্পেচ কন আৰু আপোনাৰ যিটো ফাইলৰ এক্সটেনশ্যন দিছে মানে .txt এইটো টাইপ কৰি এণ্টাৰ কৰি দিলে তেতিয়া দেখা পাব আমি এখন ব্লেক স্ক্ৰীনত সোমাই পৰিছোঁ তাতে আপোনালোকে যিকোনো এটা কিবা টাইপ কৰিব পাৰে মই কিবা এটা টাইপ কৰি Ctrl+Z কণ্ট্ৰল ক্লিক কৰি Z ক্লিক কৰিলে আপোনালোকে সেই টেক্সট ফাইলটোৰ পৰা ওলাই আহিব পাৰিব তাৰপিছত যেতিয়া dir কামাণ্ডটো ইউজ কৰি চাব দেখিব পেৰিফেৰেল যিটো ডাইৰেক্টৰী আছে তাতে .txt বুলি ফাইল এটা ক্ৰিয়েট হৈ গৈছে আমি হাৰ্ডৱেৰ ডাইৰেক্টৰীটোত যিকেইটা টাস্ক দিয়া আছিলে সেইকেইটা কমপ্লিট কৰিলোঁ এতিয়া আমি ছফ্টৱেৰ ডাইৰেক্টৰীলৈ বেক হৈ আহিব লাগিব গতিকে ছফ্টৱেৰ ডাইৰেক্টৰীলৈ বেক হৈ আহিবলৈ আমি আকৌ কম্পিউটাৰ ছিষ্টেম ডাইৰেক্টৰীলৈ উভতি আহিব লাগিব গতিকে আমি cd .. যিটো কামাণ্ড সেইটো ইউজ কৰি আমি পেৰিফেৰেলৰ পৰা প্ৰথমতে হাৰ্ডৱেৰলৈ ওলাই আহিম আৰু হাৰ্ডৱেৰৰ পৰা আমি কম্পিউটাৰ ছিষ্টেম ডাইৰেক্টৰীলৈ cd .. টাইপ কৰি এণ্টাৰ কৰি বেক হৈ আহিম গতিকে চাওক মই কেনেকৈ কৰিছোঁ এতিয়া আমি কম্পিউটাৰ ছিষ্টেম ডাইৰেক্টৰীলৈ আহি পৰিলোঁ এতিয়া আকৌ cd কামাণ্ডটো দি মানে চেঞ্জ ডাইৰেক্টৰী কামাণ্ডটো দি আমি ছফ্টৱেৰ ডাইৰেক্টৰীটোৰ ভিতৰত সোমাম গতিকে আমি cd স্পেচ ছফ্টৱেৰ টাইপ কৰি এণ্টাৰ কৰি দিম তেতিয়া দেখিব আপুনি ছফ্টৱেৰ ডাইৰেক্টৰীটোত সোমাই পৰিছে এতিয়া এই ছফ্টৱেৰ ডাইৰেক্টৰীটোত এপ্লিকেশ্যন ছফ্টৱেৰ আৰু চিষ্টেম ছফ্টৱেৰ বুলি দুটা ডাইৰেক্টৰী আছে এই দুটা ডাইৰেক্টৰী আমি ক্ৰিয়েট কৰি ল'ব লাগিব গতিকে আমি আকৌ md কামাণ্ডটো ইউজ কৰিম md কামাণ্ডটো ইউজ কৰি আমি md স্পেচ এপ্লিকেশ্যন ছফ্টৱেৰ স্পেচ দিব চিষ্টেম ছফ্টৱেৰ টাইপ কৰি এণ্টাৰ কৰি দিব আৰু dir কামাণ্ডটো ইউজ কৰিলে দেখা পাব যে ছফ্টৱেৰ যিটো ডাইৰেক্টৰী তাৰে ভিতৰত এপ্লিকেশ্যন ছফ্টৱেৰ আৰু চিষ্টেম ছফ্টৱেৰ বুলি দুটা ডাইৰেক্টৰী ক্ৰিয়েট হৈ গৈছে এতিয়া আমি এপ্লিকেশ্যন ছফ্টৱেৰটোত এটা .ppt ফাইল থকা দেখা পাইছোঁ কুৱেশ্যনটোত আৰু চিষ্টেম ছফ্টৱেৰটোত .doc ফাইল এটা থকা দেখা পাইছোঁ গতিকে আমি এই দুটা ফাইল ক্ৰিয়েট কৰি ল'ব লাগিব এতিয়া এপ্লিকেশ্যন ছফ্টৱেৰটোত সোমাবলৈ আমি আকৌ cd কামাণ্ডটো ইউজ কৰিম চেঞ্জ ডাইৰেক্টৰী cd স্পেচ এপ্লিকেশ্যন ছফ্টৱেৰ টাইপ কৰি এণ্টাৰ কৰি দিলে আমি এপ্লিকেশ্যন ছফ্টৱেৰ ডাইৰেক্টৰীটোৰ ভিতৰত সোমাই পৰিম এতিয়া ইয়াতে আমি কপি স্পেচ কন স্পেচ .ppt টাইপ কৰি এণ্টাৰ কৰিলে আমি ppt ফাইলটোৰ ভিতৰত সোমাই পৰিম তাৰপিছত আমি তাৰে পৰা Ctrl+Z টাইপ কৰি তাৰ পৰা ওলাই আহিম তেতিয়া আপোনালোকে দেখিব ওৱান ফাইল কপিড বুলি দিয়া আছে গতিকে এটা ppt ফাইল এটা ক্ৰিয়েট হৈ গ'ল dir কামাণ্ডটো ইউজ কৰি আপোনালোকে চাব পাৰে তাৰপিছত আকৌ আমি চিষ্টেম ছফ্টৱেৰত সোমাবলৈ cd .. টাইপ কৰি এপ্লিকেশ্যন ছফ্টৱেৰৰ পৰা ওলাই আহিব লাগিব আমি এপ্লিকেশ্যন ছফ্টৱেৰৰ পৰা ওলাই আহি cd স্পেচ চিষ্টেম ছফ্টৱেৰ কৰি মানে চেঞ্জ ডাইৰেক্টৰী কৰি আমি আকৌ চিষ্টেম ছফ্টৱেৰত সোমাই পৰিম আমি এতিয়া cd স্পেচ চিষ্টেম ছফ্টৱেৰ কৰি চিষ্টেম ছফ্টৱেৰত সোমাই পৰিছোঁ আৰু তাতে এটা কপি স্পেচ কন স্পেচ .doc টাইপ কৰি এণ্টাৰ কৰি দিলোঁ এণ্টাৰ কৰি Ctrl+Z যেতিয়া টাইপ কৰিম তেতিয়া আমি এণ্টাৰ কৰি দিলে তাৰ সেই ফাইলটোৰ পৰা ওলাই আহিম গতিকে এতিয়া এপ্লিকেশ্যন ছফ্টৱেৰ আৰু চিষ্টেম ছফ্টৱেৰ দুইটা ডাইৰেক্টৰীৰ ভিতৰতে এটা .ppt এটা .doc ফাইল ক্ৰিয়েট হৈ গৈছে এতিয়া আমি C টাইপত এই কম্পিউটাৰ ছিষ্টেম ডাইৰেক্টৰীটো কিদৰে ক্ৰিয়েট হৈছে এইটো যদি আমি চাব যাওঁ আমি C টাইপ অপেন কৰি চাম তাতে আমি ইউজাৰ্ছ যিটো ফল্ডাৰ আছে তাতে ক্লিক কৰিম তাতে আমি HP ফল্ডাৰটো দেখা পাম তাতে ক্লিক কৰিম HP ফল্ডাৰত সোমোৱাৰ পিছত আপোনালোকে দেখা পাব তাতে কম্পিউটাৰ ছিষ্টেম বুলি ডাইৰেক্টৰী এটা ক্ৰিয়েট হৈ গৈছে যিটো আমি কামাণ্ড প্ৰম্পটত কৰিছিলোঁ এতিয়া যদি কম্পিউটাৰ ছিষ্টেম ডাইৰেক্টৰীটোত আপোনালোকে যায় তাতে দেখা পাব হাৰ্ডৱেৰ আৰু ছফ্টৱেৰ বুলি দুটা ডাইৰেক্টৰী ক্ৰিয়েট হৈ আছে মানে দুটা ফল্ডাৰ ক্ৰিয়েট হৈ আছে এতিয়া আমি হাৰ্ডৱেৰটো যদি ক্লিক কৰোঁ হাৰ্ডৱেৰৰ ভিতৰত CPU আৰু পেৰিফেৰেল দুটা ফল্ডাৰ ক্ৰিয়েট হৈ আছে CPUটোৰ ভিতৰত যদি ক্লিক কৰে আপুনি CU ALU আৰু মেমৰি বুলি তিনিটা ডাইৰেক্টৰী ক্ৰিয়েট হৈ আছে আৰু পেৰিফেৰেলৰ ভিতৰত যদি ক্লিক কৰে তাতে আপোনালোকে .txt ফাইল এটা দেখা পাব এতিয়া আমি আকৌ ছফ্টৱেৰলৈ যদি যাওঁ ছফ্টৱেৰত আপোনালোকে এপ্লিকেশ্যন ছফ্টৱেৰ চিষ্টেম ছফ্টৱেৰ দুটা ডাইৰেক্টৰী ক্ৰিয়েট হৈ থকা দেখা পাইছে এপ্লিকেশ্যন ছফ্টৱেৰৰ ভিতৰত .ppt চিষ্টেম ছফ্টৱেৰৰ ভিতৰত .doc দুটা ফাইল ক্ৰিয়েট হৈ গৈছে
গতিকে এইদৰে কমাণ্ড প্ৰম্পটত আমি যি ডাইৰেক্টৰী ক্ৰিয়েট কৰিছোঁ ইয়াতে চি ড্ৰাইভত ফ'ল্ডাৰ হিচাপে আমি দেখা পাইছোঁ। গতিকে আজিৰ কাৰণে এইখিনি। নেক্সট ভিডিঅ'টোত মই আৰু কেইটামান কমাণ্ড লৈ আহিম। গতিকে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পাইছে, যদি আপোনালোকৰ কাৰণে ইউজফুল বুলি ভাবিছে, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, মোৰ ভিডিঅ'টো লাইক কৰি দিব। ধন্যবাদ।